সব আমি কি কৰি আছো বেসিক্যালি ক্লাসিক্যাল কৰি আছো রাইট ইয়াত রিলেটিভিস্টিকও নহয় কোয়ান্টামও নহয় একো সব ক্লাসিক্যাল সো ক্লাসিক্যালত বেসিক্যালি ক'ব লাগিলে the central thing is just this right Newton's law এটো Newton's second law or যদি mass constant হয় equivalently this okay but এইটো চোৱা এইটো valid only for a point particle only valid for a point particle points so point particle or কাৰণে valid but point particle বুলি almost nothing is there right everything on এটা size থাকে এটা shape থাকে এই গাছটাকটো দলিয়াই দিলে তাৰ মোশন কেনেকুৱা হ'ব তাৰ মানে এইটো ইকুৱেশ্যনে আমাক হ'ব নোৱাৰে আৰু নিউটনে এইটো কাৰণে লিখা নাই লটো নিউটনে লিখিছে এটা পইণ্ট পাৰ্টিকলৰ কাৰণে যাৰ একো ডাইমেনশ্যন নাই দেন বাট পইণ্ট যিহেতু ৰিয়েলিটিত নাই আমি কি কৰিম তেতিয়া কাৰণ আমাৰ এভৰিথিং ৰকেট যদি পঠিয়াব লাগে দেন ৰকেটটো পাথ কেনেকুৱা হ'ব কিমান ভেলচিটি দিম ফিউল কিমান লাগিব এইবোৰ সব বস্তুটো ক্যালকুলেট কৰিব লাগিব এণ্ড মোষ্টলি আমাৰ নিউটনছ ল'ৰ পৰাই লাগিব ৰাইট বাকি তোমালোকে পাবা বেসিক্যালি এভৰিথিং হল এক্সটেন্ডেড অবজেক্ট তাৰ এটা সাইজ আছে শেপ আছে এণ্ড সেইবোৰৰ কাৰণে আফটাৰ অল যদি আমাৰ ক্যালকুলেট কৰিব লাগে ট্ৰেজেক্টৰী অৰ হোৱাট এভাৰ দেন আমি কি কৰিম নিউটনছ ল'টো পইণ্ট পাৰ্টিকলৰ কাৰণে লিখা হৈছে সো আমাৰ এক্সটেন্ডেড বডিৰ কাৰণে কি হ'ব সিমিলারলি নিউটনস ল বা নিউটন লর উপর বেস করে কি হব সেইটো হল উদ্দেশ্য এই সিস্টেম অফ পার্টিকল কারণ ওকে সিস্টেম অফ পার্টিকল এতিয়া এইবোৰ ফর এক্সাম্পল দিস থিং এইটো এটা কন্টিনিউয়াস বডি রাইট ইয়াত কিমান পার্টিকলস আছে কোৱাচোন I mean practically almost infinity তাত যিমান মলিকিউলছ আছে সেই মলিকিউলছ বিলাকত যদি আমি ধৰো পইণ্ট পাৰ্টিকল দেন কিবা এটা লাৰ্জ নাম্বাৰ আছে ৰাইট বাট দেন মলিকিউলছ বিলাকৰ ভিতৰতো এটমছ আছে এণ্ড এটমছ বিলাকৰ ভিতৰত ইলেক্ট্ৰনছ আছে এণ্ড নিউক্লিয়াছ আছে সো কোনটোক তুমি কিমানলৈকে তুমি গৈ পইণ্ট পাৰ্টিকল ধৰিবা এইটো এটা সাবজেক্টিভ এটা বস্তু তোমাৰ হেৰিৰ ওপৰত বাট দেন আমাৰ ফিজিক্সত কি হয় ফিজিক্সত আমি সঁচাকৈ প্ৰেক্টিকেলি যাব লাগিব কম্পেৰেটিভলি চ' ফৰ এক্সাম্পল ধৰা ছলাৰ ছিষ্টেম ৰাইট ছলাৰ ছিষ্টেম ইয়াত আমাৰ ধৰা আৰ্থ আছে এণ্ড ধৰা মুন আছে লেটছ চে বাদ দিয়া ছান আছে ইয়াত ক'ৰবাত ইয়াৰ ডিষ্টেঞ্চ কিমান around some 14 crore kilometers or something right 150 million kilometers এতিয়া চোৱা পৃথিৱী আৰু সূৰ্যৰ মাজত ডিষ্টেঞ্চ তোমালোকে চোৱা 14 কোটি কিলোমিটাৰ আৰু পৃথিৱীৰ ৰেডিয়াছ কিমান 6400 কিলোমিটাৰ সো ইজ এ ভাষ্টনেছ ডিষ্টেঞ্চটো তাৰ হিচাপত তুমি যদি চোৱা চাগে দেন পৃথিৱীটো জাষ্ট এটা পইণ্টৰ নিচিনাই মানে এই ডিষ্টেঞ্চৰ কম্পেৰিজনত পৃথিৱীৰ ৰেডিয়াছ কি হ'ব জাষ্ট এটা ডট অ'কে সেইকাৰণে তোমালোকে যে এই যে কেপলাৰ্ছ লছ এপ্লাই কৰি আছা গ্ৰেভিটেশ্যনত নিউটনৰ গ্ৰেভিটেশ্যনেল লটো তোমালোকে লগাই দিছা F=g m1 m2 over r²। এইটো ভেলিড কিন্তু দুটা পইণ্ট পাৰ্টিকলৰ কাৰণে, এটা m1 মাছৰ পইণ্ট, এটা m2 মাছৰ পইণ্ট, দুটাৰ মাজত ডিষ্টেঞ্চ r। সেইটোৰ কাৰণে একচুৱেলি লিখা হৈছিল লটো। বাট তোমালোকে প্লেনেটছত লগাইছা, হয়নে? সূৰ্য আছে, ইয়াত পৃথিৱী আছে, লগাই দিছা। তাৰ কাৰণে এইটো এন ভুলো নহয়, কাৰণ ইমান লাৰ্জ ডিষ্টেঞ্চ যে আমি পৃথিৱীটো পইণ্ট ধৰি ল'লেও এইটো ইকুৱেশ্যন লগালেও ৰেজাল্ট কাৰেক্ট আহিব। মানে যিমান এৰৰ আহিব লাগে এইটো ইনচিগনিফিকেণ্ট এৰৰ আহিব, এৰৰটো আহিবই। অ'কে, কাৰণ পৃথিৱী কি? পৃথিৱী পইণ্ট পাৰ্টিকল নহয়। এণ্ড পৃথিৱীত এইফালে হিমালয় ওলাই আছে, বেলেগ ফালে নাই। দেন সাগৰ আছে, ৰাইট, ফ্লুইড আছে।
সো এইবোৰ ফ্লুইডবোৰৰ আৰু ইয়াত যদি মুন থাকে দেন কি হয় এইফালে সাগৰে কি কৰে সাগৰৰ পানীটো কি কৰে মুনে এট্ৰাক্ট কৰে ৰাইট এইফালে বাল্জ হৈ যায় সেইকাৰণে ইয়াত জোৱাৰ আহে ৰাইট টাইড আহে মুন এইফালে গ'লে এইফালে যাব টাইড সো এইবোৰ কি হয় তাৰ সাইজৰ কাৰণে এফেক্টছবোৰ আহে সো পইণ্ট পাৰ্টিকল নহয় এইবোৰৰ কাৰণে ইম্পেক্ট হয় এইবোৰৰ কাৰণে পৃথিৱীৰ স্পিনৰ পৃথিৱীৰ যিটো গতি আছে এইটো শ্ল' হৈ গৈ আছে বহুত এইবিলাক এফেক্ট কিহৰ কাৰণে পইণ্ট পাৰ্টিকল নহয় বুলি সো সেইবোৰ এৰৰ আছে বাট এইবোৰ ইমানে সৰু কম্পেৰিজনটো মানে সূৰ্য আৰু পৃথিৱীৰ যদি ডিষ্টেঞ্চটো ধৰা যে আমাৰ পইণ্ট পাৰ্টিকল বুলি চলি যায় সো সেইকাৰণে আমি কি এপ্ৰোচ ফলো কৰিম যে আমি প্ৰথমতে ধৰিম ওকে প্ৰতিটো পাৰ্টিকলৰ কাৰণে নিউটনছ ল লিখা যায় সো আমি চাম n নাম্বাৰ অফ পাৰ্টিকলছ ধৰিলোঁ এণ্ড দেন সেই n নাম্বাৰ অফ পাৰ্টিকলছৰ ওপৰত নিউটনছ ল লগাম লগে এটা চিষ্টেমেটিক এটা ৰুলছ উলিয়াই লওঁ যে এইটো যদি আমাৰ এটা চিষ্টেম অফ পাৰ্টিকলছ হয় তাৰ বাহিৰৰবিলাক আমি নধৰোঁ সো ফৰ এক্সাম্পল ছলাৰ চিষ্টেম এটা চিষ্টেম অফ পাৰ্টিকলছ ধৰিলোঁ অৰ চিষ্টেম অফ বডিজ তাৰ বাহিৰৰ বস্তুবিলাক আমাৰ চিষ্টেমৰ নহয় এক্সটাৰ্নেল অ'কে এইটো ধৰি কেইটা এনেকুৱা n নাম্বাৰ অফ পাৰ্টিকলছ আছে 1 2 3 এনেকুৱা some ith and n নাম্বাৰ ধৰা টোটেল অ'কে এইকেইটাৰ কাৰণে এটা জেনাৰেল ৰুলছ আমি উলিয়াম ফাৰ্ষ্ট এণ্ড দেন কি ক'ম এনটো আমি লাৰ্জ এণ্ড লাৰ্জ ধৰি টেণ্ডিং টু ইনফিনিটি আৰু ইহঁতৰ মাজৰ ডিষ্টেঞ্চটো টেণ্ডিং টু 0 কৰিলে এটা কণ্টিনিউৱাছ বডিৰ কি হ'ব এপ্ৰক্সিমেশ্যন হ'ব ৰাইট এণ্ড দেন আমি চাম নেক্সট কিবা ক্লাছত গৈ কণ্টিনিউৱাছ এটা বডিৰ কাৰণে কি কৰা যায় নিউটনছ ল কেনেকুৱা হয় সো আজি জাষ্ট কেইটা পইণ্ট পাৰ্টিকল n নাম্বাৰ অফ পইণ্ট পাৰ্টিকলৰ কাৰণে লেটছ চি সো এনেকুৱা ধৰা আমাৰ চাম পাৰ্টিকলছ আছে n নাম্বাৰ সব কেইটাৰ কি থাকিব চাম পজিশ্যন থাকিব সো এইটো যদি তুমি অৰিজিন ধৰিছা এণ্ড এইবোৰ ধৰা 3D আছে মানে ওপৰতো আছে অ'কে সো এইবোৰৰ কি থাকিব পজিশ্যন ভেক্টৰছ থাকিব এইটো ফাৰ্ষ্ট পাৰ্টিকল ধৰা r1 এইটো ধৰা ছেকেণ্ড পাৰ্টিকল নাম দিছা নামটোতো তোমালোকৰ ওপৰত কোনটো 1 দিবা কোনটো 2 দিবা ডাজন্ট মেটাৰ এনেকুৱা আছে অ'কে টু চাম ith পাৰ্টিকল এনেকুৱা সব পাৰ্টিকলছ আছে ইহঁতৰ পজিশ্যন ভেক্টৰছ আছে না প্ৰতিটোৰ ওপৰত কিবা এটা ফ'ৰ্চ এক্ট হৈ আছে ৰাইট অলৱেজ কিবা এটা ফ'ৰ্চটো এক্ট হ'ব গ্ৰেভিটি হ'ব পাৰে ইলেক্ট্ৰমেগনেটিক হ'ব পাৰে অৰ জাষ্ট কোনোবাই পুছ কৰিছে জাষ্ট মনত ৰাখিবা তোমালোকৰ ছিষ্টেম অফ পাৰ্টিকলছটো প্ৰথমতে তোমালোকে ডিচাইড কৰি ল'ব লাগিব ফৰ এক্সাম্পল ছলাৰ ছিষ্টেম যদি ধৰিছা দেন এই সূৰ্য আৰু বাকীকেইটা প্লেনেটছ লৈ প্ৰতিটোক ধৰা পইণ্ট বুলি এচিউম কৰিলোঁ এইটো আমাৰ ছিষ্টেম তাৰ বাহিৰৰ কিবা বেলেগ ষ্টাৰ্ছ যদি থাকে সেইবোৰ আমি কি ধৰিম এক্সটাৰ্নেল বুলি ধৰিম এইটো আমাৰ ছিষ্টেম বাকীবোৰ এক্সটাৰ্নেল বস্তু অ'কে চ' দিছ ইজ আৱাৰ ছিষ্টেম এইটো সদায় মনত ৰাখিবা বাহিৰা কিবা বস্তু আহিলে এইটো এক্সটাৰ্নেল হ'ব এতিয়া এইটো ছিষ্টেমত প্ৰতিটো পাৰ্টিকলৰ ওপৰত চ' লেটছ চে ith পাৰ্টিকলৰ ওপৰত টোটেল কিবা এটা ফ'ৰ্চ Fi এক্ট কৰিব ৰাইট সাম ফ'ৰ্চ কি ফ'ৰ্চ বাদ দিয়া সেইটো নেচাৰ এতিয়া ইম্পৰ্টেণ্ট নহয় সাম ফ'ৰ্চ এক্ট কৰিব সেই পাৰ্টিকলটোৰ কাৰণে ith পাৰ্টিকলটোৰ কাৰণে আমি আকৌ এনেকুৱা এটা ল লিখিম এণ্ড ইটছ ভেলিড কাৰণ নিউটন ল এটা পাৰ্টিকলৰ কাৰণে ভেলিড চ' তাৰ এই পাৰ্টিকলটোৰ এই ফ'ৰ্চৰ কাৰণে তাৰ মমেণ্টামৰ কিবা এটা কি হ'ব চেঞ্জ হ'ব চাম pi মমেণ্টাম আছিল তাৰ ৰেট অফ চেঞ্জ এটা আহিব কিহৰ কাৰণে ফ'ৰ্চ এপ্লাই কৰাৰ কাৰণে এণ্ড প্ৰতিটো পাৰ্টিকল কনষ্টেণ্ট মাছ বুলি ধৰি ল'লে mi মাছ ধৰিলোঁ ith পাৰ্টিকলটোৰ মাছ দেন তাৰ এটা এক্সিলাৰেশ্যন ei থাকিব অ'কে চ' দুটাই ল লিখিম মই ইকুৱেলি দুটা ফৰ্মত তেনেকুৱা প্ৰতিটোৰ ওপৰত নাও ইণ্টাৰেষ্টিংলি এই Fi যে ফ'ৰ্চ আছে টোটেল ফ'ৰ্চ ith পাৰ্টিকলৰ ওপৰত
দুটা টাইপ অফ ফ'ৰ্চ থাকিব এটা হ'ল এক্সটাৰ্নেল ফ'ৰ্চ আৰু এটা ইণ্টাৰনেল এক্সটাৰ্নেল ইন দ্য চেন্স এইকেইটা পাৰ্টিকল যে ভিতৰত আছে ইহঁতৰ কাৰণে নহয় বাহিৰৰ পৰা কিবা ফ'ৰ্চ চ' ফৰ এক্সাম্পল আমাৰ ছ'লাৰ ছিষ্টেম যদি ধৰিছা দেন আমাৰ যে গেলাক্সি আছে গেলাক্সিৰ চেণ্টাৰত এটা ছুপাৰ মেছিভ ব্লেক হোল বহি আছে তোমালোকে জানা ৰাইট সেইটোৱে আমাৰ কি কৰিব পাৰে পৃথিৱীত টানিব অবভিয়াছলি টানি আছে সবকেইটা প্লেনেটত সেই ফ'ৰ্চটো ধৰা আমি এক্সটাৰ্নেল পাৰ্ট হিচাপে ধৰিম এক্সটাৰ্নেল পাৰ্ট অফ দ্য ফ'ৰ্চ ইণ্টাৰনেল ফ'ৰ্চ কি হ'ব কোৱাচোন ছানে আমাৰ জুপিটাৰে আমাৰ ইউৰেনাছে ইভেন মুনে এইবোৰে যে টানি আছে এইবোৰ সব মিলাই যিটো আমি চাম কৰি যিটো ফ'ৰ্চ পাম সেইটো হ'ব ইণ্টাৰনেল এতিয়া এফ আই যেতিয়া লিখিছোঁ আমি কিন্তু সব লিখিছোঁ ইণ্টাৰনেল প্লাছ এক্সটাৰ্নেল চ' ইন জেনেৰেল কি হ'ব এইটো দুটা পাৰ্ট থাকিব এফ আই ইণ্টাৰনেল প্লাছ এফ আই এক্সটাৰ্নেল এইটো মিলি টোটেল ফ'ৰ্চ ইকুৱেল টু ডিডিটি অফ পি আই and which is also equal to mi ai কাৰণ নিউটনৰ ল ইণ্টাৰনেল নেকি এক্সটাৰ্নেল নেকি এইবোৰ ইম্পৰ্টেণ্ট নহয় টোটেল ফ'ৰ্চ কিবা এটা দিছা ৰিজাল্টেণ্ট এটা ফ'ৰ্চ তাৰ কাৰণে এটা এক্সিলাৰেশ্যন হ'ব অৰ মোমেণ্টামৰ চেঞ্জ হ'ব চ' দিছ ইজ দ্য কমপ্লিট ব্ৰেকডাউন কৰিলোঁ মানে ইণ্টাৰনেল আৰু এক্সটাৰ্নেল অ'কে নাও সবকেইটা পাৰ্টিকলৰ ওপৰত কি হ'ব তেনেকুৱা Similarly, so পৃথিৱীৰ ওপৰত এটা ইণ্টাৰনেল ফ'ৰ্চ এক্সটাৰ্নেল দেন মাৰ্চৰ ওপৰত তেনেকুৱা থাকিব সবকেইটা যদি আমি এড কৰি দিওঁ দেন আমি কি পাম তেনেকুৱা সামেশ্যনত লিখি দিম i equal to 1 to n সবকেইটাৰ ওপৰত চ' fi total equal to ddt of কি হ'ব সৰি summation I equal to 1 to n ddt of pi summation I equal to 1 to n mi ai এই যে হ'ব নাই কি কৰিছোঁ মই এইটোৰ ওপৰত যিটো ইকুৱেশ্যন এইটোৰ ওপৰত কিবা আৰু এটা ইকুৱেশ্যন এইটোৰ ওপৰত ইকুৱেশ্যন প্ৰতিটোৰ ওপৰত কি হ'ব নিউটনছ ল এটা প্ৰতিটো পাৰ্টিকলৰ কাৰণে এটা নিউটনছ ল হ'ব এইটোৰ ওপৰত ধৰা এইটো 100 নাম্বাৰ অফ পাৰ্টিকল তো ইয়াৰ ওপৰত f100 এটা ফ'ৰ্চ এক্ট কৰি আছে বেলেগ ফ'ৰ্চ ইকুৱেল টু তাৰ মাছ m100 ইনটু তাৰ এক্সিলাৰেশ্যন a100 তেনেকুৱা সবকেইটা মই কি কৰিছোঁ এড কৰি দিছোঁ চ' ইফালে এড হৈ গৈছে ইফালেও এড হৈ গৈছে এণ্ড দেন এই এফ আইটোৰ দুটা পিচ যদি আমি ব্ৰেকডাউন কৰি লওঁ দেন কি হ'ব I equal to 1 to n এইটোৰ ইণ্টাৰনেল পাৰ্ট এবাৰ এড হ'ব দেন I equal to 1 to n এক্সটাৰ্নেল পাৰ্ট এড হ'ব equal to summation ddt of pi or summation I equal to 1 to n mi ai এইখিনি বুজিছা নেকি কোৱাচোন লাষ্ট লাইনটোত মই মানে সবকেইটা পাৰ্টিকলৰ কাৰণে যি যে বেলেগ বেলেগ ইকুৱেশ্যন আছিল সবকেইটা মই এড কৰি দিছোঁ চ' বেচিকেলি ইয়াত f1 equal to dp1 dt f2 equal to dp2 dt তেনেকুৱা আছিল বেচিকেলি কিমান ইকুৱেশ্যনছ আছিল চ' লেটছ ৰাইট দেম ডাউন ইকুৱেশ্যন আছিল এনেকুৱা এনেকুৱা right n number of the particle আছে
n নম্বৰৰ কাৰণে কেইটা ভেক্টৰ ইকুৱেশ্যন n নম্বৰ অফ ইকুৱেশ্যন টোটাল স্কেলাৰ ইকুৱেশ্যন কেইটা হ'ব এটা ভেক্টৰ ইকুৱেশ্যন মানে তিনিটা ইকুৱেশ্যন একচুৱেলি ওকে এটা ভেক্টৰ ইকুৱেশ্যন মানে একচুৱেলি তিনিটা ৰিয়েলি স্কেলাৰ ইকুৱেশ্যন some a vector equal to b vector মানে হল ax equal to bx ay equal to by az equal to bz those are three equations so ইয়াত কিমান equation actually আছে there are 3n number of equations okay fine আমি vector formত লিখিছো compact হৈছে এতিয়া কি কৰিছো both sides add কৰি দিছো পৰতে আমাৰ এইটো equation পাইছো আমি add কৰি দিছো and then fi2 প্ৰতিটো f কি হয় প্ৰতিটো f ৰ এটা এক্সটাৰ্নাল আৰু এটা ইন্টাৰনাল পাৰ্ট আছে সো হেই কেইটা বেলেগ বেলেগকে সাম হৈ এটো আমাক দিছে গুড সো এই ইন্টাৰনালৰ সামটো ইন্টাৰেষ্টিং ইন্টাৰনালৰ সামটো ইন্টাৰেষ্টিং just দুটা পাৰ্টিকল লৈছোৱা let's say দুটা পাৰ্টিকল আছে তোমালোকৰ let's say I আৰু jth or one or two doesn't matter দুটা পাৰ্টিকল আছে ধৰা ইয়াত ইন্টাৰনাল ফোৰ্স মানে কি এজনে আন এজনৰ ওপৰত যেটো দিব বাহিৰৰ পৰা একো নাই সো এই পাৰ্টিকলটোৱে কি কৰিব তাক এফালে টানিব যদি গ্ৰেভিটেশন হয় দুটা যদি ধৰা পজিটিভ charge hoy then thelibo okay it's fine let's say gravitation dhorilu as an example but in reality anything hobo pare so ei ifale tanise some force ki di fij di force on I due to j ete I e j ko tanibo force on j ete ei dutar magnitude ki hobo koason same hobo direction opposite this is Newton's third law tar mane ei duta force jodi ami sum kori diu ki pam 0 okay and tumala kori saba yat jodi aru eta third particle k ahi jay same hobo tetia ei dutar majot eniko eta pair hobo ei duta pair e nijok cancel koribo এই দুটা পেয়ারে নিজক ক্যান্সেল কৰিব এই দুটা পেয়ারে নিজৰ ক্যান্সেল কৰিব কৰি একচুয়ালি হদাই কি হ'ব ইন্টারনাল যেটো কি নেগেটিভ জোরে কোৱা জোরে বুজাই জোরে তুমি কোৱা কি আছে কি ভাব উল্টাকে মানে ঠেলে যদি হ'ব পাৰে নো প্ৰবলেম তেতিয়াও ক্যান্সেল হ'ব তেতিয়া কি হ'ব এইটোৱে ইয়াক ইফালে ঠেলিব এইটোৱে ইয়াক ইফালে ঠেলিব স্টিল ইকুৱেল এণ্ড অপোজিট সো এই দুটাই নিজৰ মাজত কি হ'ব ক্যান্সেল কৰিব ৰাইট তো গুড কোৱেশ্চন তেতিয়াও ক্যান্সেল হ'ব মানে পইণ্ট হল ইন্টাৰনাল ফোৰ্সেস বিলাক যে সব মিলি হদাই তোমাক 0 দিব সো আমি দুটা দি চালু কি হয় 0 হৈছে তিনিটা দিও ক্যান্সেল আউট হৈ যাব সো n নাম্বার অফ যে পার্টিকুলার সিস্টেম লইছা তার টোটাল ইন্টারনালর রেজাল্ট কি হ'ব 0 হ'ব সো এই যে সামটো লিখিছো সাম অফ ইন্টারনাল ফোর্সেস এইটো 0 হ'ব ওকে দিস ইজ 0 তার মানে থাকি যাব তোমার এই পিসটো থাকি যাব এই পিসটো এক্সটার্নাল পার্টটো মানে সাম অফ external forces equal to equivalently this এইটো ultimately থাকিল now এই পিসটো actually কি এই পিসটো হল প্ৰতিটো পাৰ্টিকলৰ ওপৰত
1ৰ ওপৰত সাম F1 এক্সটাৰ্নেল আছে, F2ৰ ওপৰত F2 এক্সটাৰ্নেল আছে। প্ৰতিটোৰ ওপৰত লেটস সে জুপিটাৰৰ ওপৰত গেলাক্সিৰ চেণ্টাৰে কিবা এটা ফ'ৰ্চ দিছে, পৃথিৱীৰ ওপৰত দিছে, সূৰ্যৰ ওপৰত দিছে, সেই সব কেইটাৰ সাম, ৰাইট? তাৰ মানে কি টোটেল সোলাৰ সিস্টেমৰ ওপৰত বাহিৰৰ পৰা আহা টোটেল ফ'ৰ্চ, এপ্লাইড ফ'ৰ্চ ইজ জাষ্ট টোটেল এক্সটাৰ্নেল ফ'ৰ্চ অন দ্য সিস্টেম। সো এই গোটেই বস্তুটো হ'ল যিমান সব কেইটা পাৰ্টিকলৰ ওপৰত বাহিৰৰ পৰা এপ্লাই হোৱা external force bilakor sum. So that means this is just F total external, this equal on it total external force, and it's equal to okay. So এইটো লৈকে আহিছো আমি। সো আমাৰ এইমটো চোৱা, এইফালে এটা ওৱান সিঙ্গল এফ আহিছে, ফ'ৰ্চ আহিছে, এইফালে আমাৰ লাগে ডিডিটি অফ ওৱান সিঙ্গল মোমেন্টাম টাইপৰ, মানে এই টাইপৰ এটা ল, এইটো এটা পাৰ্টিকুলাৰ কাৰণে আছিল, গোটেই সিস্টেমৰ কাৰণে এনেকুৱা এটা ল লিখাৰ চেষ্টা কৰি আছো আমি, ৰাইট? আমাৰ কি কৰিব লাগিব, ডিডিটিটো যদি বাহিৰত লৈ আহো দেন এইটো সাম অফ পি আই হৈ যাব, মানে গোটেই সিস্টেমৰ সব কেইটাৰ মোমেন্টাম এড কৰিলে যেটো টোটেল মোমেন্টাম এইটো থাকি যাব, এন ডিডিটি তাৰ ওপৰত এক্ট হ'ব, দেন এনেকুৱা এটা ল হৈ যাব আমাৰ। এতিয়া ডিডিটিটো বাহিৰত লৈ আহিব আমি পাৰো নেকি? মেথছৰ কোন কোন আছা? মেথমেটিক্স আছা নেকি? মেজৰ ক'ত যোৱা? আহিব দিয়া। সো মেথমেটিক্সৰ নাই নেকি আৰু মেজৰ আছা? সো কোৱাচোন, লৈ আহিব পাৰে নেকি? সো এইটো মানে কি বেসিক্যালি? এইটো মানে হ'ল আমার কি লাগে, ডিডিটি এইটো লেখা যায় নেকি? ডেরিভেটিভ ডিস্ট্রিবিউটিভ প্রপার্টি ফলো করে usually, right? ddt of some f plus g is equal to ddt of f plus ddt of g হয় না হয়? হয় ইয়াতে আহিবলে। সো তাৰ মানে কি ডিস্ট্রিবিউটেড প্রপার্টি ফলো কৰে, বাট ইয়াতে এটা কন্ডিশন আছে, এই বস্তুটো আমি কৰিব পাৰি যদি n টো ফাইনাইট হয়, n টো ইনফিনিট হলে ইমান স্ট্রেট ফরওয়ার্ড নহয় কথাটো, ওকে? সো ইন এনি কেস এই ডাস্টার যদি ধরা তাত নাম্বার অফ পার্টিকল আফটার অল ইনফিনিটি তো নহয়, এটা ফাইনাইট নাম্বার, রাইট? ইভেন গোটেই ইউনিভার্সত কিমান পার্টিকলস আছে আমি যদি ধরো, পার্টিকলস মানে ধরা ফান্ডামেন্টাল পার্টিকলস ধরি ললো, ইলেকট্রনস, মিউনস, নিউট্রিনোস, এইবোৰ যদি আমি ধৰো, বা কোয়ার্কস, শুনিছানে তোমালোকে সবকেইটা নাম? কোয়ার্কস হল নিউট্রন আৰু প্রোটনৰ ভিতৰত যে থাকে, নিউট্রন আৰু প্রোটন যেনেকুৱা মানে সৃষ্টি হৈছে। সো এইবোৰ যদি পয়েন্ট পার্টিকল ধৰো, স্টিল ইউনিভার্সত কিমান আছে? এটলিস্ট ভিজিবল ইউনিভার্সত কিমান আছে? ফাইনাইট হ'ব, ইটস এ হিউজ নাম্বার, বাট স্টিল ফাইনাইট, এন্ড এজ লং এজ ইট ইজ ফাইনাইট আমি ডিস্ট্রিবিউটেড প্রপার্টি ধুনীয়াকৈ সবকেইটাৰ ডেৰিভেটিভ বাহিৰত লৈ আহিম, আহি এনেকুৱা লিখি দিম, ওকে?
সো দেন কি হ'ব আমাৰ ইয়াত ডিডিটিটো মানে জাষ্ট সামৰ পৰা বাহিৰত ওলাই আহিব দিস এইটো হ'ল কি ডিডিটি অফ টোটাল মোমেন্ট ওকে সো তাৰ মানে ফাইনাইট নাম্বাৰ অফ যদি হয় দেন আমি এই ডিডিটিটো সিম্পলি বাহিৰত লৈ আহিম ওকে ইনফ্যাক্ট ইনফিনিটি হলেও কৰা যায় বাট কন্ডিশনস আছে এতিয়া ডিসকাস নকৰো এটা ওকে এন্ড এনেকুৱা লিখা যায় আৰু ইফালে তো প্ৰবলেম নাই ইফালে এনেকুৱা থাকি গল so at least so sum of pi মানে সব কেইটাৰ মোমেন্টাম ধৰি ধৰি তুমি কি কৰিছা এড কৰি দিছা ভেক্টৰ সাম কৰি দিছা কৰিলে কি পাবা গোটে সিস্টেমটোৰ টোটাল মোমেন্টাম পাবা তুমি সো এইটো আমি এনেকুৱা লিখিব পাৰি দেন f total external equal to derivative of total momentum of the system p total okay and equal to আমাৰ হেইটো সামে থাকি গল mi বিলাক ডিফারেন্ট হ'ব পাৰে ফৰ এক্সাম্পল প্ল্যানেটছৰ ক্ষেত্ৰত কি প্ৰতিটো প্ল্যানেটছৰ মাস বেলেগ বেলেগ সো বাহিৰত লৈ আহিব নোৱাৰো m যদি সবৰ ইকুয়াল হয় দেন m into a m বাহিৰত লৈ আহিম বেলেগ কথা গতাই দিয়া নোৱাৰো ৰাইট সো ফাইনালি আমি কি পাইছো এইটো ইকুৱেশ্যন পাইছো একচুয়ালি আমি এইটো ইকুৱেশ্যন এটা সিস্টেম অফ পাৰ্টিকল এইটো ওয়ান পাৰ্টিকলৰ কাৰণে আছিল এতিয়া আমি this equation single particle এইটো কাৰ কাৰণে গোটে সিস্টেমৰ কাৰণে জাস্ট মনত ৰাখিবা লেফট সাইডত কি আছে all applied external force or sum total এটা সিস্টেমৰ ওপৰত কিমান এক কৰি আছে সো এটো যদি ডাস্টাৰ হয় ডাস্টাৰটো যদি এনেকুৱা থাকে দেখাব নোৱাৰো লেটস সে ওয়াল আছে এনেকুৱা দেন ইয়াত কি ফোর্স এক্ট কৰি আছে এইফালে এটা ফ্ৰিকশন আছে ৰাইট এইফালে এটা ফ্ৰিকশন আছে ইয়াত এটা গ্ৰেভিটি আছে mg আছে হয়নে সো এই সব সাম কৰিলে আমি কি পাম এইটো পাম এন্ড দেন এই সাইডত কি হ'ব ডিডিটি অফ এই অল পাৰ্টিকলছ বিলাক মানে টোটাল বস্তুটোৰ ওপৰত কিমান মোমেন্টাম এক্ট কৰি আছে মানে প্ৰতিটো পইণ্টৰ ওপৰত কিমান প্ৰতিটো পইণ্টৰ কিমান মোমেন্টাম তাৰ সাম এই পি টোটালটো হেইটোৰ ডিডিটি সো এইটো ইকুৱেশ্যন লিখিলো বাট and of course equal to এনেকুৱা আছে এইটো এটা নিউটনছ ল হৈ গল for the whole system right but still ইমানো ইউজফুল নহয় কি কৰিম এইটো লৈ এইটো মিনিং কি so one particular কাৰণে আমাৰ মিনিং জানা আছে one particular Newton's law usefulness আমাৰ জানা আছে এটা বস্তুৰ ওপৰত তুমি কি ফোর্স দিছা দিয়া হৈছে আমাক এটা বস্তুৰ ওপৰত এটা ফোর্স আছে ধৰা mg at this moment time t equal to 0 তাৰ velocity 0 মই ড্ৰপ কৰিছো after certain time তাৰ পজিশন কি হ'ব velocity কি হ'ব তোমালোকে ইজিলি কি কৰিবা ক্যালকুলেট কৰি লবা নিউটনছ ল ইউজ কৰি সিঙ্গল পাৰ্টিকলৰ ৰাইট s equal to ut plus half gt square তো এটোৰ পৰাই আহে সো কৰি লবা তোমালোকে বাট ইয়াত যদি 4-5টা 10টা পাৰ্টিকল এনেকুৱা এৰি দিছা দেন এইটো ইকুৱেশ্যনৰ মতে টোটাল এক্সটাৰ্নাল ফোর্স ওকে এটোৰ ওপৰত mg1 এটোৰ ওপৰত mg2 m1g m2g m3g এনেকুৱা বহুত কি আছে আৰু কেইটামান বুট এনেকুৱা ড্ৰপ কৰিছা সো সব কেইটাৰ ওপৰত
এম জি বিলাক এক্ট কৰি আছে চ' চবকেইটা চাম কৰিলে সেইটো টোটেল ফ'ৰ্চ চিষ্টেমটোৰ ওপৰত এণ্ড দেন প্ৰতিটোৰ মোমেণ্টাম যিমান হ'ব চবকেইটা চাম কৰিলে পি টোটেল এই ইকুৱেশ্যন ফ'ল' কৰিব ফাইন বাট দেন এইটো দি আমি কেনেকুৱা পাম যে কোনটো পাৰ্টিকলৰ কোন টাইমত কি হ'ব সেইটো সেই ইণ্ডিভিজুৱেল লেভেলত পাৰ পাৰ্টিকল আকৌ নিউটনছ ল' কৰিব লাগিব আমি এজ এ হোল ছিষ্টেমটোৰ বিষয়ে বিশেষ ক'ব নোৱাৰোঁ মানে সেই পাৰ পাৰ্টিকল ছল্ভ কৰিম এণ্ড দেন ফাইনেলি এটা চামাৰি দিম তেনেকুৱা হৈ যাব কথাটো ৰাইট বাট আমাৰ তেতিয়া এটা বুদ্ধি কৰিব লাগিব যাতে এজ এ ছিষ্টেমৰ আমি কিবা এটা মোশ্যন ক'ব পাৰোঁ ফৰ এক্সাম্পল ডাষ্টাৰটোৰ ওপৰত যদি আমি এনেকুৱা ধৰা স্পেচত আছে লেটছে অৰ ইয়াত আছে কোনো এনেকুৱা মাৰিছোঁ ছাইডত অলপ দেন আমি কমন চেন্সৰ পৰা কি গম পাওঁ ডাষ্টাৰটো পৰিব বা দেন অলপ ৰ'টেট কৰি পৰিব হয়নে এনেকুৱা যদি ধৰা ড্ৰপ কৰাৰ আগতে এইফালে এনেকুৱা খুন্দা মাৰি ড্ৰপ কৰোঁ তেন কি হ'ব এনেকুৱা হ'ব ৰাইট এনেকুৱা হৈ গৈ পৰিব এই মোশ্যনটো দুটা পাৰ্টত ডিভাইড কৰা যায় তোমালোকে হায়াৰ ছেকেণ্ডেৰীটো পাইছে এটা হ'ল এজ এ হোল ডাষ্টাৰটো পৰি আছে এজ এ হোল ডাষ্টাৰটো তলত গৈ আছে এণ্ড আৰু এটা হ'ল তলৰ মোশ্যনটো পাহৰি যোৱা জাষ্ট ইয়াৰ এটা ৰ'টেশ্যন হৈ আছে হয় না এই দুটা মানে মোশ্যনৰ চাম টোটেল এটা আমি দেখা পাওঁ চ' ইয়াৰ মানে হ'ল ছিষ্টেমটোৰ এটা মোশ্যন হ'ব এণ্ড দেন ছিষ্টেমৰ ভিতৰত ইণ্টাৰনেল মোশ্যন হ'ব চ' সেইটো আমাৰ ছিষ্টেমৰ মোশ্যনটো আমাৰ জানিব যদি লাগে দেন এনাডাৰ ষ্টেপ অফ চিম্প্লিফিকেশ্যন ইয়াত দৰকাৰ আছে তাতে আহে আমাৰ কনচেপ্ট অফ চেণ্টাৰ অফ মাছ এই চেণ্টাৰ অফ মাছটোৱে আমাক কয় যে এজ এ চেণ্টাৰ অফ মাছটো হ'ল ফুল ছিষ্টেমটো চামহাও যদি আমি কনডেন্স কৰি এটা পইণ্টত লৈ আহোঁ that point will act like so এই ডাষ্টাৰটো ধৰা এইটো ঘূৰি আছে and then পৰি আছে ডাষ্টাৰটো যদি আমি ভালকৈ ফ'কাছ কৰিবা অ'কে ডাষ্টাৰটো যদি কনডেন্স কৰি ধৰা ভাবোঁ যে ফুল্লি ইয়াতে কনচেনট্ৰেট হৈ আছে তেনে আমাৰ কাম নহ'ব দেন কি হ'ব কোৱাচোন এই পইণ্টটো এনেকুৱা কৰি পৰিব এই ডাষ্টাৰটো তুমি যদি ভাবা যে অ'কে মই ইমাজিন কৰিম যে ইয়াত এটা ইমাজিনাৰী পইণ্ট আছে তাতে ফুল্লি কনচেনট্ৰেট কৰি দিলোঁ দেন কি হ'ব একচুৱেলি ডাষ্টাৰটো কেনেকুৱা পৰি আছে এনেকুৱা চ' তুমি কি দেখা পাবা পইণ্টটো এনেকুৱা ঘূৰি তলৰ পিনে গৈ আছে উইচ ইজ নট ৰিয়েলি এন আইডিয়েল মোশ্যন ৰাইট আমাৰ কি কৰিব লাগে এজ ইফ গোটেই ডাষ্টাৰটো কনডেন্স কৰিলে এটা পইণ্টৰ নিচিনা ট্ৰিট কৰা যায় আৰু সেই পইণ্টটোৰ ওপৰত নৰ্মেল ওৱান পাৰ্টিকেলত যেনেকুৱা নিউটনছ ল' আমি ইউজ কৰোঁ তেনেকুৱা যাতে কৰা যায় এণ্ড দেট উই ন' তেনেকুৱা পইণ্ট আছে এণ্ড সেই পইণ্টটোত আমি চেণ্টাৰ অফ মাছ বুলি কওঁ চ' এইটো চামৱেৰ মিডিলত থাকিব যদি তুমি সেইটো পইণ্টত ইমেজিন কৰিছা কনচেনট্ৰেশ্যন দেন এটা পইণ্টত তলক এনেকুৱা পৰি থকা যেন দেখা পাবা ৰাইট দেট ইজ চেণ্টাৰ অফ মাছ বা পইণ্ট মানে উদ্দেশ্যটো ক'ৰ পৰা আহে চেণ্টাৰ অফ মাছৰ এইটোৰ পৰা দিছ ল' আমি চিম্প্লিফাই কৰিব বিচাৰোঁ চাম এফ ইকুৱেল টু এম টোটেল ছিষ্টেমটোৰ মাছ এম ধৰা ইনটু টোটেল ছিষ্টেমটোৰ এটা এক্সিলাৰেশ্যন এনেকুৱা এটা ইকুৱেশ্যনত লৈ আহিব বিচাৰোঁ আমি ৰাইট চ' এতিয়া আমাৰ হাতত কি একচুৱেলি আছে এতিয়া আছে দিছ উইচ ইজ চাম এফ টোটেল এক্সটাৰ্নেল equal to some summation of mi and ai আমার লাগে কি m into some sort of a এনেকুৱা এটা পইণ্ট লাগে ইমাজিনাৰী যি পইণ্টটোৰ এক্সিলাৰেশ্যন হ'ব এ যাৰ মাছ কিমান হ'ব এই টোটেল ছিষ্টেমটোৰ চব মাছ যদি চাম কৰি দিওঁ সেইটো হ'ব তাৰ মাছ দেন এইটো হ'ব আমাৰ আইডিয়েল ইকুৱেশ্যন এফ ইকুৱেল টু এম এ টোটেল ছিষ্টেমৰ ওপৰত এটা এফ দিছোঁ ছিষ্টেমটো যদি এটা পইণ্টত কনডেন্স কৰি দিওঁ তাৰ মাছ হ'ব টোটেল মাছ এন এ অ'কে উইচ ইজ গুড কেনেকুৱা হ'ব দেন আমাৰ সেই পইণ্টটো চ' এ যদি এক্সিলাৰেশ্যন হয়
দেন তোমালোকে জানা কাৰ এক্সিলাৰেশ্যন সেই পইণ্টটোৰ এক্সিলাৰেশ্যন তাৰমানে সেই পইণ্টটোৰ পজিশ্যন যদি হয় ধৰা আৰ দেন সেইটোৰ ডাবল ডেৰিভেটিভ হ'ব হয়নে এক্সিলাৰেশ্যন কি এইটো এক্সিলাৰেশ্যন হয় পজিশ্যন ভেক্টৰ ডাবল ডেৰিভেটিভ ল'লে টাইমৰ লগত কেনেকুৱা হৈ আছে চ' তাৰ মানে এনেকুৱা এটা ইকুৱেশ্যন আমাৰ পাব লাগিব নিউটনছ ল' এ আছিল কাৰ এক্সিলাৰেশ্যন সেই ইমেজিনাৰী পইণ্টটোৰ এক্সিলাৰেশ্যন চ' সেই ইমেজিনাৰী পইণ্টটোৰ পজিশ্যন যিটো আছে তাৰ দুটা ডেৰিভেটিভ অ'কে এতিয়া এই পিচটো লোৱা তাৰমানে ইয়াতো কি প্ৰতিটো পইণ্টৰ চ' এইফালে কি ইমেজিনাৰী যিটো পইণ্ট ধৰিছোঁ এই বস্তুটো য'ত কনডেন্স কৰিম আমি সেইটোৰ পজিশ্যন হ'ল আৰ আৰু এইবোৰ কাৰ এক্সিলাৰেশ্যন একচুৱেলি যে পাৰ্টিকলবিলাক তোমাৰ ছিষ্টেমত আছে ধৰা পৃথিৱী মাৰ্চ মুন এইবোৰৰ আৰু এইবোৰৰ প্ৰথমতে কি আঁকিছিলোঁ আৰ আই আছিল ইহঁতৰ পজিশ্যন ভেক্টৰ চ' এই পিচটো কি লিখিম আমি সামেশ্যন অফ আই ইকুৱেল টু 1 to m এম আই ডাবল ডেৰিভেটিভ টাইমৰ লগত আৰ আই হয়নে আৰ আইটো হ'ল ith পাৰ্টিকুলাৰ পজিশ্যন ইকুৱেল টু এইফালে এম ইনটু ডি ডি টি মানে ডাবল ডেৰিভেটিভ অফ চাম ভেক্টৰ ইমেজিনাৰী এটা পইণ্টৰ কোঅৰ্ডিনেট এতিয়া দুটা বস্তু মাছ যদি আমাৰ কনষ্টেণ্ট হয় এণ্ড উইচ উইল বি এন আমাৰ চব ছিষ্টেমত মাছবিলাক চেঞ্জ নহয় মাছ ছেইম নহয় বাট কি টাইমৰ লগত মাছ চেঞ্জো নহয় পৃথিৱীত যিটো মাছ আছে এইটো আছে তেনেকুৱা ছিটুৱেশ্যনত এই ডেৰিভেটিভটো কোনফালে এইফালে লৈ আহিব পাৰিম বাহিৰত হয়নে দেন ইকুৱেশ্যনটো কি হ'ব এইফালেও মাছ টোটেল মাছ ছিষ্টেমৰ কনষ্টেণ্ট চেঞ্জ নহয় ছিষ্টেমৰ যিমান মাছ আছে সেইটোৱে আছে থাকিব ৰাইট চ' এইটো আমি পালোঁ এতিয়া যদি তোমালোকে ডেৰিভেটিভটো উঠাই দিয়া দুয়োফালে দেন কি পাবা অফক'ৰ্ছ ইয়াত চাম কনষ্টেণ্ট থাকিব পাৰে কাৰণ কি ডেৰিভেটিভ ল'লে কনষ্টেণ্টৰ জিৰ' হয় কিবা এটা কনষ্টেণ্ট থাকিব পাৰে চ' সেইটো পৰ ইণ্টিগ্ৰেট কৰিলে চাম চি টি প্লাছ ডি তেনেকুৱা হ'ব পাৰে বাট চিম্পলেষ্ট যদি জাষ্ট এইটোৱে ধৰা এইটোও যদি ধৰা ইয়াৰ ডাবল ডেৰিভেটিভ ল'লে কি পাম এইটো পাম ৰাইট চ' এতিয়া এই আৰ ইকুৱেল টু এমটো এইটো ছাইডত লৈ আহিলে এইটো আমাক কি দিব সেই ইমেজিনাৰী পজিশ্যন যিটো মানে কনডেন্স য'ত আমি কৰিম এটা ছিষ্টেমক সেই যে ইমেজিনাৰী পইণ্টটো তাৰ পজিশ্যনটো পাই গ'লোঁ আমি কাৰণ এইফালে চোৱা এম আইবিলাক দিয়া আছে তোমাৰ 100 পাৰ্টিকলছ থাকিলে সিহঁতৰ মাছ দিয়া আছে এইকেইটাৰ পজিশ্যনো তোমাৰ দিয়া আছে এইবিলাক ৰিয়েল হয় এইটো ৰিয়েল নহয় বাট এই ৰিয়েলবিলাকৰ টাৰ্মছত ইমেজিনাৰী ক'ত হ'ব লাগিব পজিশ্যনটো আমি পাই গ'লোঁ এণ্ড দিছ ইজ দ্য ডেফিনেশ্যন অফ চেণ্টাৰ অফ মাছ চ' আমাৰ চোৱা ডেফিনেশ্যন তোমালোকে মে বি হায়াৰ ছেকেণ্ডেৰী ডিৰেক্টলি পাইছা অঁ চেণ্টাৰ অফ মাছটো x center of mass equal to m1 x1 plus m2 x2 by m1 plus m2 but then why সেইটো ডেফিনেশ্যন কিয় কাৰণ হ'ল এই ছিষ্টেমটোৰ কাৰণে আমি নিউটনছ ল' লিখিব লাগিব এণ্ড আমাৰ এনেকুৱা এটা পইণ্ট লাগে যাৰ ওপৰত নিউটনছ ল'টো লগালে ছিংগল পাৰ্টিকলৰ নিচিনাই কাম কৰিব সেইকাৰণে ইয়াত লিখিছিলোঁ চাম টোটেল এম ইনটু টোটেল এ এইফালে এফ টোটেল এক্সটাৰ্নেল সেইটো কৰি আমি কি পাইছোঁ তেনেকুৱা এটা ইমেজিনাৰী পজিশ্যন পাৰ্টিকল যদি লাগে তাৰ পজিশ্যন মাষ্ট বি গিভেন বাই দিছ ফৰ্ম অ'কে চ' দিছ ইজ চেণ্টাৰ অফ মাছ টাইম কিমান আছে আমাৰ 3 মিনিট চবে এটেণ্ডেঞ্চ দিছাতো
Okay. Okay. ঠিক আছে, এটলিষ্ট এটা কনক্লুশন আৰু দিয়া যায় ইয়াৰ পৰা। চেণ্টাৰ অফ মাছ যিহেতু তোমালোকে অলৰেডি হায়াৰ ছেকেণ্ডেৰী পাইছা, ডাঙৰ কথা নহয়। চ' ইয়াৰ ইকুইভেলেণ্ট আমি কি পালোঁ? এফ টোটেল এক্সটাৰ্নেল ইকুৱেল টু ddt of p total. এইটো বহুত ডাঙৰ এটা ইকুৱেশ্যন। এইটো আমাক কি কয় যে এক্সটাৰ্নেল ফ'ৰ্চ যদি জিৰ' হয়, ধৰা এক্সটাৰ্নেল মানে বাহিৰৰ পৰা ফ'ৰ্চ নাই ছিষ্টেমটোত, জিৰ'। ভিতৰত থাকিব পাৰে ইণ্টাৰনেল, এটা আন এটাক টানি আছে, দেটছ এ ডিফাৰেণ্ট ইছ্যু। বাহিৰৰ যদি এক্সটাৰ্নেল ফ'ৰ্চ জিৰ' হয়, দেট মিনছ দিছ ইকুৱেল টু জিৰ', and that implies p total constant in time. Constant in time or time derivative, okay? তাৰ মানে কি, টাইমৰ লগত টোটেল মোমেণ্টাম চেঞ্জ নহয় চিষ্টেমটো। চ' তোমালোকৰ যদি ছলাৰ চিষ্টেম আছে, এণ্ড ধৰা বাহিৰৰ গেলাক্সিৰ চেণ্টাৰ একো নাই, ভিতৰত কি হ'ব? সূৰ্য আছে, সিহঁতে ঘূৰি আছে, চব নিজক মাজত কি আছে, টানি আছে, এইবোৰ চলি আছে, বাট বাহিৰৰ পৰা একো এক্সটাৰ্নেল ফ'ৰ্চ নাই। দেন কি হ'ব? এই গোটেই ছিষ্টেমটোৰ চবকেইটা পইণ্টৰ প্লেনেটছৰ যদি মোমেণ্টাম এড কৰা, আজি যিমান আছে 100 বছৰ পিছতো ছেইম থাকিব, এনি টাইম ছেইম থাকিব। এণ্ড দিছ ইজ দি ল' অফ কনজাৰ্ভেশ্যন অফ মোমেণ্টাম। বুজিছা? ইজ দি ল' অফ কনজাৰ্ভেশ্যন অফ মোমেণ্টাম। এইটোৰ পৰাই তোমালোকৰ যে কলিজনৰ থিয়ৰী আহে। এটা বল আছে, বিলিয়াৰ্ড বল, আন এটা বিলিয়াৰ্ড বলে এনেকুৱা খুন্দা খাইছে, তাৰপিছত আকৌ ছেপাৰেট ভেলচিটি লৈ গৈছে। এইটো ডিৰাইভ কৰিবলৈ তোমালোকে কি ইউজ কৰা? ইনিচিয়েল মোমেণ্টাম টোটেল ইমান, ফাইনেল মোমেণ্টাম টোটেল ইমান, ইনিচিয়েল টোটেল মোমেণ্টাম ইকুৱেল টু ফাইনেল টোটেল মোমেণ্টাম। ক'ৰ পৰা এই ল'টো আহিল? দিছ ইজ দ্য থিংছ, অ'কে? কাৰণ ছিংগল পাৰ্টিকলৰ কাৰণে এইটো হয়, আমি জানো। ছিংগল পাৰ্টিকলত ফ'ৰ্চ এপ্লাই নকৰিলে কি হ'ব? মোমেণ্টাম সদায় ছেইম থাকিব। ইটছ দি ফাৰ্ষ্ট ল' অফ নিউটন, ৰাইট? এপ্লাইড ফ'ৰ্চ যদি নাই, তাৰ মোমেণ্টাম টাইমৰ লগত চেঞ্জ নহয়, তাৰ ভেলচিটি ছেইম থাকে সদায়। মাছ যদি ছেইম থাকে, তাৰ কি হ'ব? ভেলচিটি ছেইম থাকিব। আদাৰৱাইজ আমি ক'ব পাৰোঁ মোমেণ্টাম ছেইম থাকিব। বাট ছিষ্টেম অফ পাৰ্টিকলৰ কাৰণে এইটো অবভিয়াছ নাছিল। কিন্তু বহুত পাৰ্টিকলছ থাকিলে মাজত মানে কি চলি আছে? খুন্দা খাই আছে, এইফালে দুটা সিফালে গৈ আছে, ই তাক ইলেক্ট্ৰষ্টেটিকেলি টানি আছে, ই তাক গ্ৰেভিটেশ্যনেলি টানি আছে, এইবোৰ কেঅছ চলি আছে। আমি কেনেকুৱা মানে উইথ চাৰ্টেইনিটি ক'ব পাৰোঁ যে ছিষ্টেমটোৰ টোটেল মোমেণ্টাম সদায় ছেইম থাকিব? চ' দিছ ইজ দ্য, এইটোৱে আমাক কনফাৰ্ম কৰে যে য়েছ থাকিব, অ'কে? এণ্ড এইটো এপ্লাই হ'ব কলিশ্যনত। এণ্ড কলিশ্যনত মেবি নেক্সট ক্লাছত আহিম। এণ্ড কলিশ্যনত একচুৱেলি তোমালোকৰ চব জানাই আছে, এইবোৰ তোমালোকে কৰিছা। যিটো জানা নাই এইটো হ'ল কনচেপ্ট অফ চেণ্টাৰ অফ মাছ ফ্ৰেম। চ' সেই বস্তুটোত মই ফ'কাছ কৰিম, সেইটো কৰিম, এণ্ড দেন বাকীবোৰ হৈ যাব, অ'কে? ফ্ৰেম অফ ৰেফাৰেঞ্চৰ এটা কনচেপ্ট আহিব, তোমালোকে ভালকৈ পঢ়িবা আকৌ গৈ। আৰু এই ডিৰাইভেশ্যনবোৰ তোমালোকে নিজে কৰিব লাগিব, অ'কে? চাই নহয়, নিজৰ ব্ৰেইনৰ পৰা লজিক এপ্লাই কৰি n নম্বৰ পাৰ্টিকলছ ধৰি এইবিলাক উলিয়াব লাগিব। অনলি দেন তোমালোকৰ একচুৱেলি কিবা কাম হ'ব, নহ'লে ফিজিক্সটো মুখস্থ কৰা বস্তু নহয়, অ'কে? এটা লজিকেল এটা পইণ্টৰ পৰা ষ্টাৰ্ট কৰি লজিক এপ্লাই কৰি যিটো লাগে সেইটো ৰেজাল্টলৈকে আনিব লাগিব। চ' প্ৰতিদিনৰ ডেৰিভেশ্যনবিলাক নিজে নিজে গৈ আকৌ এবাৰ আবেলিত কৰিবা, তেতিয়াই বস্তুটো ব্ৰেইনত থাকিব, নহ'লে নেক্সট ক্লাছত ডিকে হৈ যাব। লাষ্ট ইউনিট যিটো আছিল, প্ৰথম ইউনিট, এইটোৰ জাষ্ট এপ্লিকেশ্যন অফ কৰিঅলিছ ফ'ৰ্চটো বাকী আছে। কৰিঅলিছ ফ'ৰ্চটো আমি কৰিলোঁ। এপ্লিকেশ্যনৰ এটা মই কৈছিলোঁ দিছ, তোমাৰ সৰু এটা টপিক, জাষ্ট কৰিঅলিছ ফ'ৰ্চৰ এপ্লিকেশ্যন। মানে ধৰা এটা প্ৰব্লেমৰ নিচিনাই, এইটোৰ ওপৰত মোৰ আগৰ যোৱাবাৰৰ
এটা লেকচাৰ আছে সেইটো মই কেনভাছত এড কৰিছোঁ অ'কে চ' তোমালোকে লেকচাৰটো চাবাচোন লেকচাৰটো চাবা তোমালোকে সেইটোৰ ওপৰত মই প্ৰব্লেমছ দিম এণ্ড যদি কিবা টান মানে প্ৰব্লেম পাইছা এইটো বুজি পোৱা নাই দেন মোক সুধিবা এক্সট্ৰা ক্লাছ আৰু লাগিছিল চ' মোৰ ইনফেক্ট এক্সট্ৰা ক্লাছ আৰু লাগে কিন্তু তোমালোকৰ গেপ কেতিয়া আছে এইটো তোমালোকে ক'ব লাগিব মোক চবে চ' আজি কি বাৰ থাৰ্ছডে আৰু কোনদিনা তোমালোকৰ গেপ আছে চবৰ ফিজিক্স কেমিষ্ট্ৰি মেথমেটিক্স জিঅ'গ্ৰাফী যাতে আৰু এটা ক্লাছ এটলিষ্ট লোৱা যায় দেন অলপ মানে ফাষ্টাৰ হ'ব নহ'লে কি হয় এনেওতো কম এণ্ড দেন সেইদিনা কিবা বন্ধ পৰি যায় বহুত লছ হৈ যায় অ'কে চ' আৰু এটা গেপ তোমালোকে প্লিজ উলিয়াই মোক জনাবা দেন নেক্সট আমাৰ ইউনিট হিচাপে আছে ছিষ্টেম অফ পাৰ্টিকলছ দেন তাৰে লগতে জড়িত একচুৱেলি ৰোটেশ্যন মানে ইয়াত তোমাৰ এই মোমেণ্ট অফ ইনাৰ্চিয়া এটচেট্ৰা এইবোৰ চব আহি যাব I think after that, after that তোমার ইয়ার লগত collisions এইবোৰো আছে then ইয়াত work energy theorems etc তো মই কি strategy follow কৰিম অলপ strategy follow কৰিব লাগিব strategy to মই follow কৰিম system of particles মই start কৰিম okay system of particle আজি মই start কৰিম কৰি তাৰ কোৰ বস্তুখিনি ডিসকাস কৰি লাস্ট লৈকে যিমানখিনি তোমালোকৰ লাগে মোটামুটি কৰি এইটোৰ পিছত মই most likely work and energy যাম ঠিক আছে এন তাৰ পৰা বেক কৰি ৰোটেশনত আহিম সিৰিয়ালি নহয় তাতে ম্যাক্সিমাম স্যাম্পলিং কৰা যায় ৰিস্ক নাথাকে আৰু এটা কাৰণ হল লাস্ট ইয়াৰ একচুয়ালি এইটো পাৰ্ট মোৰ লেকচাৰ্স নাই ভিডিওস নাই বাট ইয়াৰ অলপ ভিডিওস আছে সো যেহেতু এইটোৰ নেক্সট কেইটামান লেকচাৰ্স অলপ কলিউশন সলিউশন লৈকে আছে সো আমাৰ যদি ইন কেস লাষ্টত গৈ আমি শেষ কৰিব নোৱাৰো বন্ধ চন্দ আহি যায় তেন তোমালোকৰ এটলিষ্ট লাইফলাইন এটা আছে এণ্ড মইতো এভেইলেবল আছো অনলাইন যোৱাবাৰ তেনেকুৱা কৰিছোঁ ইভেন পূজাৰ বন্ধতো তোমালোকে পঢ়ি থাকিবা এণ্ড দেন মোক জনাবা যে এইটো টপিক এইটো ক'ত পাম বা এইটো কি হ'ল কমিউনিকেট কৰিম আমি অ'কে চ' ঠিক আছে চ' সেইকাৰণে মই ছিষ্টেম অফ পাৰ্টিকলটো ষ্টাৰ্ট কৰি এণ্ড দেন বাকীবোৰত যাম